Guys, my YouTube channel Pikenar Life and Blog. Today, our blog will show you our big cat, Jonopio, Dharabai, Bihar poster. Skip no kibo, him mane amar kekeda jimakhini jomoni kore, apnalok dekhabole chesta korim, okoman bhul bhanti hobole pae, to ban bhaibo, aru mane ki camera ulta pulta mane bohut hoi gujani hoi gol, to video to sampurna sabo aru kekeda ki letra jomaise, tete let's go. Thank you.
এইটো নাচটো এইটো গানটো ওলাইছে আচুৰ্য বাইলুঙে মোক কৈছে ক'তো নিদিওঁ এনে নাচো দিয়া ফূৰ্তি কৰ মই এনে নাচি দিলোঁ ডাবিং দিবলৈ গৈ এতিয়া দেখিছোঁ এইটো গোটেই ভাইৰেল হৈ গ'ল নহয় কিন্তু সুস্মিতাৰ কথা কওঁতে দুখ লাগিছে মানে কথাটো মই কেইটা কৈছোঁ যদিও কিছুমান জেগাত খচককৈ মাৰি গৈছে নাই নাই এটা কথা ছোৱালীৰ কথা ক'লেই চব জেগাত খচককৈ মাৰিলে প্ৰেম বুলি নাভাবি কেতিয়াবা গেছেও মাৰে মানে মই যিমান দূৰলৈ গেছ নহয় প্ৰেমেই আছিল এইটো সুস্মিতা সুস্মিতা আমাৰ লুটুকনক আপোনালোকে বিচাৰে নে বেহাৰবাৰীক বাৰু একদম আমিও বিচাৰোঁ এতিয়াও বেহাৰবাৰীখন যে ইউটিউবত দি থাকে তলত কমেণ্ট কৰি থাকে লুটুকনক লাগে বুলি আৰু চাগে আপোনালোকৰ আশীৰ্বাদ থাকিলে এই কম দিনত আকৌ বেহাৰবাৰীলৈ যাব চাগে অলপ অলপ মাজে মাজে এতিয়া কি ব্যস্ত হৈ গ'ল কিবা চাকৰিত সোমালে আৰু ইয়াতো থাকিব লাগে নগাঁৱৰ ঘৰত তথাপি তাৰ মাজতে যিহেতু মানুহে ইমান মৰম কৰিছে গতিকে সি আপোনালোকৰ আশীৰ্বাদ থাকিলে নিশ্চয় বেহাৰবাৰীত আকৌ আপোনালোকে দেখিবলৈ পাব আমাৰ লুটুকনৰ কাৰণে এবাৰ আশীৰ্বাদ দি এটা হাত চাপৰি বজাই দিয়ক সকলো মই এটা কথা কওঁ যে আগলৈ কলপাত হালে কি জালে বোলে জাজত আপুনি আহি মালটোপা ক'ত টো খালে আৰু আমাৰ কেকেটাটো দেখিছে চাউথ ইণ্ডিয়াত যিমানখিনি কৰি আছে গোটেইখিনি ধুনীয়াকৈ কৰিছে কিন্তু আমি সেই পৰ্যায় হ'লৈকে পাব পৰা নাই আপুনি অলপ দেখাই দিয়ক ৰাইজক মাজতে মানে আপোনালোকক মোৰ এটা কাহিনী এটা গম এখন যে ৱেব ছিৰিজ আছিল পাতাল লোক নে কি বুলি যিসকলে চাইছে গম পাব সেইখনো এইবাৰ কাহিনীটো নৰ্থ ইষ্টৰ ওপৰত আপোনালোকে চালে এখন যেতিয়া ওলাব গম পাব সঁচা কথা